কমল কুমারী ফাউন্ডেশনে প্রদান কৰি অহা কমল কুমারী ৰাষ্ট্ৰীয় বঁটা 2011 বৰ্ষৰ বাবে শনিবাৰে এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত প্ৰদান কৰা হয়। মহানগৰীৰ ৰবীন্দ্ৰ ভৱনত অনুষ্ঠিত অনুষ্ঠানটোত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে বিশিষ্ট পণ্ডিত গৱেষক শিক্ষাবিদ ডক্টৰ অনুৰাচৰণ ভাগৱতীয়ে। ডক্টৰ ভাগৱতীয়ে উত্তৰ পূব ভাৰতৰ সাংস্কৃতিক সম্পৰ্ক এতিয়া আৰু তেতিয়া শিক্ষক বিষয়ত বক্তৃতা প্ৰদান কৰে। বক্তৃতা প্ৰদান কৰি ডক্টৰ অনুৰাচৰণ ভাগৱতীয়ে কয় যে ব্ৰিটিছৰ আগমনৰ পূৰ্বে উত্তৰ পূৰ্বাঞ্চলৰ পাহাৰ ভৈয়ামৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত পৰস্পৰ সম্পৰ্ক নাছিল বুলি এক ধাৰণা প্ৰচলিত আছে, যিটো শুদ্ধ নহয়। ইয়াৰ প্ৰমাণ জোনবিল আৰু বৰখালী মেলা। এই মেলাবিলাকত বিভিন্ন বস্তুৰ আদান প্ৰদান হোৱাৰ লগতে সাংস্কৃতিকভাৱৰো বিনিময় হৈছিল। আনহাতে এই অঞ্চলত প্ৰচলিত কিংবদন্তী আৰু লোককথাসমূহেও পৰস্পৰৰ সম্পৰ্কৰ কথা প্ৰকাশ কৰে। ডক্টৰ ভাগৱতীয়ে আৰু কয়, Porhali in Kamrup and Jhumbil in Morigaon district, within about 50 kilometers of Guwahati. The two melas are areas of interaction between neighboring hillsmen and the place Assamese peasantry. To this day, the fairs take place coinciding with celebration of Magh Bihu in mid-January. The origins of the two fairs are entrenched in folk history, and this is what I think is extremely important. Entrenched in folk history, alluding to common origin of the chiefs or rulers of the hills and the plains communities. Legend current among the Tiwar tribesmen of Morigaon and Kamrup has it that four brothers from a place called Thimophlong, must be there somewhere in present Meghalaya, located in today's Assam-Meghalaya border, moved out and established four separate kingdoms in Assam plains as well as in Meghalaya. The eldest brother founded his kingdom in Devoria, Ajivasi, in the plains. The second eldest founded the Gobha kingdom on the eastern boundary of Devoria. The third brother founded the kingdom of Khoiram, and the fourth founded Milim chiefdom, same ship. তেওঁ আৰু কয় যে অসমৰ স্বৰ্গদেউ গদাপাণি আৰু নগাযুৱতী ডালিমীৰ প্ৰেম কাহিনীও সমন্বয়েৰে আন এক কাহিনী। নাগালেণ্ডৰ ৰুচা নামৰ গাঁওখনত ডালিমীৰ বিৰহক লৈ অনেক গীত প্ৰচলিত হৈ আছে। এই লোকগীতসমূহ এতিয়াও প্ৰচলিত। ডক্টৰ ভাগৱতীৰ মতে অসম তথা উত্তৰ পূৰ্বাঞ্চলত বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত বিৰাজ কৰা সামাজিক, সাংস্কৃতিক আৰু অৰ্থনৈতিক সম্পৰ্কৰ এনাজৰীডালে অঞ্চলটোত মূৰ দাঙি উঠা সংঘাতপূৰ্ণ পৰিৱেশ প্ৰশমিত কৰিব পাৰিব।